আপুনি দুর্বল নেকি আপুনি পড়িব খোজে কিন্তু নোৱাৰে আপুনি এক্সারসাইজ বা শারীরিক ব্যায়াম কৰিব খোজে কিন্তু নোৱাৰে সময়ৰ কাম সময়ত কৰিম বুলি সদায় ভাবে কিন্তু কৰা নহয় কিয় এনে কাৰণ আপুনি দুর্বল শারীরিকভাবে দুর্বল নহয় আপোনাৰ মনটোহে হয়তো যিমান সবল হ'ব লাগিছিল আৰু যিমান সবল হ'ব পাৰে সিমানখিনি নহয় তাৰ মানে এয়া নহয় যে আপুনি আৰু তাক ফলাব নোৱাৰে আৰু নিজৰ মনটো সবল আৰু শক্তিশালী কৰিব নোৱাৰে এটা কথা মনত ৰাখিব যে আপুনি বিচাৰিলে নিজৰ মনটো শক্তিশালী কৰিব পাৰে তাৰ বাবে কিছুমান কাম কৰিব লাগিব আৰু অলপ সময় দিব লাগিব কিন্তু তেনে কৰিব পাৰি এবাৰ তেনে কৰিব পাৰিলে তাৰ লাভ গোটেই জীৱন আপুনি পাই থাকিব বহু সময়ত দেখা যায় যে আপুনি নিজৰ মাত্ৰ 40-50% মানহে শক্তি আৰু সমৰ্থ ব্যৱহাৰ কৰিছে আপুনি হয়তো ভাবিছে যে মই যিমান পাৰোঁ সিমান চেষ্টাটো কৰিছোঁ কামটোহে কৰিব পৰা নাই কিন্তু দৰাচলতে হয়তো এতিয়াও তাৰ দুগুণ কাম কৰিব পৰা সামৰ্থ আৰু শক্তি আপোনাৰ আছে মাত্ৰ আপুনি নিজে এই কথা নাজানে কাৰণ আপুনি কেতিয়াও সেয়া কৰিবলৈ চেষ্টা কৰা নাই কিন্তু সেয়া আমি কৰিব পাৰোঁ আৰু সেয়া শক্তিশালী মনৰ মানুহ এজনে সহজে কৰিব অকল আপোনাৰ লগতহে যে এনে হয় তেনে নহয় সৰু ডাঙৰ সকলোৱে এনে সমস্যাৰ লগত যুঁজিবলগীয়া হয় চাবচোন সকলো বয়স্ক আৰু ডাঙৰ মানুহে জানে যে শাৰীৰিক ব্যায়াম বা এক্সাৰচাইজ কৰাটো খুব ভাল কথা তেওঁ নিজৰ বাবে খুব ভাল কিন্তু আপুনি যদি আপোনাৰ চাৰিওফালে তেনে মানুহবোৰক সোধে দেখিব যে তাৰ মাত্ৰ কেইজনমানেহে নিয়মিতভাৱে ৰেগুলাৰলি ব্যায়াম বা এক্সাৰচাইজ কৰে বাকীবোৰে কিন্তু নকৰে তাৰ কাৰণ হিচাপে তেওঁলোকে সময় নাই উপায় নাই আদি নানা ধৰণৰ কাৰণৰ কথা ক'ব কিন্তু দৰাচলতে কাৰণ হ'ল তেওঁলোকৰ মনবোৰ দুৰ্বল আৰু সেয়ে বহুতে এক্সাৰচাইজ কৰিবলৈ আৰম্ভ কৰিব নোৱাৰে আৰু কিছুমানে আৰম্ভ কৰিলেও সেয়া নিয়মিতভাৱে কৰি গৈ থাকিব নোৱাৰে আপুনি তেনে হ'ব নালাগে মনটোক শক্তিশালী কৰাৰ আৰু ইচ্ছা শক্তি বঢ়োৱাৰ এটা সাংঘাতিক কাৰ্যকৰী আৰু শক্তিশালী উপায় হ'ল যিবোৰ প্ৰয়োজনীয় কাম আপুনি কৰিবলৈ বেয়া পায় সেইবোৰ কৰা ইচ্ছা নাথাকিলেও সেই কামবোৰ কৰিব লাগিব যিবোৰ কাম কৰিবলৈ মন নাযায় যেতিয়া মন নাযায় তেতিয়া সেই কামবোৰ যিবোৰ আপোনাৰ বাবে গুৰুত্বপূৰ্ণ সেই কামবোৰ কৰিবলৈ কিবা এটা খাদ্য আপোনাৰ বাবে ভাল কিন্তু আপুনি খাই ভাল নাপায় সেই খাদ্য খাবলৈ লওক কিবা এটা খাই ভাল পায় কিন্তু আপোনাৰ বাবে ভাল নহয় তেন্তে সেয়া খোৱা লাহে লাহে বন্ধ এক্সাৰচাইজ কৰিবলৈ মন নাযায় যদি প্ৰতিদিনে সেয়া কৰিবলৈ চেষ্টা কৰক জোৰ কৰক দেখিব যে লাহে লাহে আপোনাৰ মনটো আগতকৈ মজবুত আৰু শক্তিশালী হৈ আহিব কৰি চাওকচোন কামত আহি কি জানে